নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ লেটছ লাৰ্ণ ইউটিউব চেনেলটোলৈ দেখিছে স্ক্ৰীণত আমি আজি আলোচনা কৰিব খুজিছোঁ টেক্সৰ বিষয়ে বৰ্তমান সময় হৈছে টেক্স পৰিশোধৰ সময় প্ৰতিজন ব্যৱসায়ী প্ৰতিজন চৰকাৰী চাকৰিয়াল ব্যক্তিগত চাকৰিয়াল বা বিভিন্ন ধৰণৰ উদ্যোগপতিৰ বাবে এইকেইদিন হৈছে আটাইতকৈ একদম মূৰ কামৰণিৰ সময় যে কোনটো টেক্সত যাব কোনটো টেক্স এডপ্ট কৰিব আগৰ মতে আমি অ'ল্ড টেক্স ৰিজিম চলাই আছিলোঁ অ'ল্ড টেক্স ৰিজিম কিন্তু যোৱা বছৰৰ পৰা নিউ টেক্স ৰিজিম এডপ্ট হ'ল আৰু এই বছৰৰ নিউ টেক্স ৰিজিমত বহুতখিনি সাল সলনি ঘটালে কেন্দ্ৰীয় চৰকাৰৰ কেবিনেটে এতিয়া কোনটো টেক্স ৰিজিমৰ মতে আপুনি ফ'ল' আপ কৰিলে বা ফৰ্ম ফিল আপ কৰিলে অতিকৈ লাভৱান হ'ব অতি কম পৰিমাণৰ আপোনাৰ টেক্স ডিডাকশ্যন হ'ব বা আপুনি টেক্সৰ পৰা ৰেহাই পাব সম্পূৰ্ণ লৈ আহিছোঁ এই ভিডিঅ'টোত ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাব সম্পূৰ্ণ দুইটা টেক্স ব্যৱস্থাত আপোনাৰ ইনকম কিমান হ'লে কিমান পৰিমাণৰ টেক্স হ'ব বা কিমান ৰিডাকশ্যন পাব কোনটোত আপুনি আটাইতকৈ কম পৰিমাণৰ টেক্স পৰিশোধ কৰিব লাগিব শেষলৈকে ধুনীয়াকৈ তুলনামূলক বিশ্লেষণ আগবঢ়োৱা হৈছে যিটো ইউটিউবত একেবাৰে বিৰল বুলি কৈছোঁ কিয়নো আজিলৈকে ইউটিউবত কোনো এনেকুৱা ধৰণৰ ভিডিঅ' দিয়া নাই ভিডিঅ'টোৰ একদম মূল ভাগলৈ সোমাই যাওঁতে প্ৰথমতেই আমি আলোচনা কৰাৰ যিটো বিষয় সেইটো হৈছে এইটো আপোনালোকৰ সন্মুখত আহি পৰিছে দেখিছে এইখন স্ক্ৰীণ এই স্ক্ৰীণখনত দেখা পাইছে আপোনাৰ লিখা আছে দুটা বস্তু এটা হৈছে এৱ ৱাই ইয়েৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ আৰু আনটো হৈছে এ ৱাই ইয়েৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ এতিয়া ফাইনেন্সিয়েল ইয়েৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ যিটো য়েল্ল' কালাৰ বাকচ সেইটো কি ফাইনেন্সিয়েল ইয়েৰ মানে হৈছে যিটো বৰ্ষ বৰ্তমান চলি আছে বা যিটো বৰ্ষৰ আপুনি টেক্স ছাবমিট কৰিব টেক্সৰ ফৰ্মত যিটো বৰ্ষৰ আপুনি ছাবমিট কৰিব সেইটোৱে হৈছে ফাইনেন্সিয়েল ইয়েৰ আৰু তাৰ কাষত যিটো অলপ গ্ৰে কালাৰ টাইপত আছে বা লাইট আপোনাৰ ব্লু কালাৰ সেইটো হৈছে এ ৱা ইয়েৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ এ ৱা ইয়েৰ মানে হৈছে এচেচমেণ্ট ইয়েৰ এতিয়া এচেছমেণ্ট ইয়েৰ মানে কি ফাইনেন্সিয়েল ইয়েৰ যিটো বৰ্ষ হ'ব তাৰ পাৰ হৈ পেলাই যিটো বৰ্ষ আহি আছে মানে আহি থাকিবলগীয়া বৰ্ষটো মানে আপকামিং ইয়েৰ যিটো সেইটো হৈছে এচেচমেণ্ট ইয়েৰ বুজি পাইছেনে ফাইনেঞ্চিয়েল ইয়েৰ যিহেতু টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ বৰ্তমান যিটো বৰ্ষ চলি আছে মই ভিডিঅ'টো বনোৱা বৰ্ষটো এতিয়া সেইটোৰ এচেছমেণ্ট ইয়েৰ হ'ব আহি থাকিবলগীয়া যিটো বৰ্ষ আপকামিং বৰ্ষটো টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ আৰু যেতিয়া ফাইনেন্সিয়েল ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ হ'ব তাত এচেছমেণ্ট ইয়েৰ হ'বগৈ টু থাউজেণ্ড টুৱেণ্টি ফাইভ টুৱেণ্টি ছিক্স আৰু এবছৰ বাঢ়ি যাব মানে এতিয়া বুজি পালে আৰু ফাইনেন্সিয়েল ইয়েৰটোৰ মানে এচেছমেণ্ট কৰা হয় নেক্সট বছৰটোত আহিবলগীয়া বছৰটোত সেইটো প্ৰথমতে টেক্সৰ কাৰণে জানিবলগীয়া এটা অতি গুৰুত্বপূৰ্ণ কথা এতিয়া আমি ভিডিঅ'টোৰ মেইন ভাগটো লৈ আহোঁ য'ত আপোনাৰ নিউ টেক্স ৰিজিম আৰু অ'ল্ড টেক্স ৰিজিমৰ সম্পূৰ্ণ পাৰ্থক্য আপোনালোকৰ সন্মুখত লৈ আহিছোঁ যিটো ভিডিঅ' চাই আপুনি কোনো ধৰণৰ দ্বিধা বা সংকোচ নকৰাকৈ কোনো চি এ ওচৰলৈ নোযোৱাকৈ আপুনি কোনটো টেক্স ৰিজিম অপ্ট কৰিব বা নিজেই আপুনি আঁকোৱালি ল'ব সেইটো নিৰ্ধাৰণ কৰিব পাৰিব সম্পূৰ্ণ অসমীয়া ভাষা সৰলকৈ দিয়া হৈছে আৰু ৰিকুৱেষ্ট কৰোঁ যদি ভিডিঅ'টো ভাল পায় শ্বেয়াৰ কৰিব খুব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ এয়া হৈছে আপোনালোকৰ সন্মুখত যিখন স্ক্ৰীণ এয়া হৈছে অ'ল্ড টেক্স ৰিজিম মানে যিটো পুৰণা টেক্স যিটো ৰিজিম মানে আমি মানি পেলাই যিটো চলি আহিছিলোঁ আৰু যিটো মতে টেক্স কেলকুলেশ্যন কৰি আহিছিলোঁ মানে চলি থকা যিটো টেক্স ব্যৱস্থা সেইটোত আপোনাৰ টেক্স এবুল ইনকম কিমান হ'ব এবাৰ আমি উদিয়াই চাওঁ আহক ধৰি ল'লোঁ আপোনাৰ টেক্সৰ ইনকমটো হৈছে আপোনাৰ গ্ৰ'থ ট'টেল হ'লগৈ আঠ লাখ নব্বৈ হাজাৰ ছশ পঁচিছ টকা আমি পুড কৰি দিলোঁ দেখিছে তাৰ পৰা আপোনাৰ ষ্টেণ্ডাৰ্ড ডিডাকশ্যন হ'ব পঞ্চাছ হাজাৰ টকা যেতিয়া ষ্টেণ্ডাৰ্ড ডিডাকশ্যন পঞ্চাছ হাজাৰ হৈ যাব দেখিছে ঘৰকেইটা আফটাৰ ষ্টেণ্ডাৰ্ড ডিডাকশ্যন আফটাৰ ষ্টেণ্ডাৰ্ড ডিডাকশ্যন মানে ষ্টেণ্ডাৰ্ড ডিডাকশ্যনটো মাইনাছ হৈ যোৱাৰ পিছত আপোনাৰ ইনকম হ'বগৈ আঠ লাখ চল্লিছ হাজাৰ ছশ পঁচিছ টকা দেখিলে এতিয়া ইয়াত এইট টি চি ডিডাকশ্যনছ এইট টি চি মানে হৈছে অ'ল্ড টেক্স ৰিজিমত আপুনি এটা কথা জানে এল আই চি পি পি এফ জি পি এফ এন পি এছ এনেকুৱাবোৰৰ যিখিনি বা প'ষ্টেল ইঞ্চুৰেঞ্চ সেইখিনি ডিডাকশ্যন হয় সেইখিনি এইচ টি চি ডিডাকশ্যনত পৰে আৰু এইচ টি চি ডিডাকশ্যনৰ গোটেই মেইন ভিডিঅ' এটা মই লৈ আহি আছোঁ আপুনি নেক্সটত চাবলৈ পাব এইট টি চি ডিডাকশ্যনৰ কেনেকৈ কৰে কেনেকৈ হয় গোটেইখিনি আপুনি তাত ডিটেইলছ পাব এতিয়া আহোঁ এইচ টি চি ডিডাকশ্যনত যেনিবা আপুনি ধৰি ল'ল ডেৰ লাখ টকা আপুনি ডিডাক্ট কৰিলে ডেৰ লাখে ধৰি দিছোঁ ডেৰ লাখ মেক্সিমাম থাকে ডেৰ লাখে আপুনি ডিডাক্ট কৰিলে দেখুৱাই দিছোঁ আৰু এইট্টি ডি এইটি ডিত যিটো ডিডাকশ্যন থাকে সেইটো ডিডাকশ্যনৰ ওপৰতো মই ভিডিঅ' লৈ আহিম তাত ধৰি ললোঁ দহ হাজাৰ টকা ডিডাকশ্যন কৰিলে এতিয়া ট'টেল ডিডাকশ্যন হ'ল আপোনাৰ এক লাখ ষাঠি হাজাৰ দেখিছেনে ট'টেল ডিডাকশ্যন এক লাখ ষাঠি হাজাৰ টকা হ'ল এতিয়া এক লাখ ষাঠি হাজাৰ টকা আপোনাৰ যেতিয়া ডিডাকশ্যন কৰিব ক'ৰ পৰা কৰিব ষ্টেণ্ডাৰ্ড ডিডাকশ্যনটো যেতিয়া হৈ গ'ল যিটো ফিগাৰ থাকিলে আঠ লাখ চল্লিছ হাজাৰ ছশ পঁচিছ তাৰ পৰা আপুনি ট'টেল ডিডাকশ্যনটো বিয়োগ কৰি দিয়ক বিয়োগ কৰি দিলে আপোনাৰ যিটো নেট টেক্সেবল ইনকাম ওলাই যাব ছয় লাখ আশী হাজাৰ ছশ পঁচিছ টকা এইটো হৈছে নেট টেক্সেবুল ইনকাম ছয় লাখ আশী হাজাৰ ছশ পঁচিছ টকা অল্ড টেক্স ৰিজিম মতে গম পালে এই ছয় লাখ আশী হাজাৰ ছশ পঁচিছ টকাটো হৈছে সকলো ডিডাকশ্যন কৰি পোৱাৰ পিছৰ যিটো পইচা সেইটো দেখিলে এতিয়া তাত আপোনাৰ টেক্স কেনেকৈ হ'ব চাওক এতিয়া দেখিছে আঢ়ৈ লাখলৈকে টেক্স নাকাটে আঢ়ৈ লাখ টকালৈকে আপোনাৰ অল্ড টেক্স ৰিজিম মতে দেই অল্ড টেক্স ৰিজিম মতে আঢ়ৈ লাখলৈকে আপোনাৰ সম্পূৰ্ণ বিনামূলীয়া দি থোৱা আছে কোনো টেক্সত নপৰে এতিয়া কথা হ'ল আঢ়ৈ লাখৰ পিছত কি হ'ব আঢ়ৈ লাখ এটকা মানে দুই লাখ পঞ্চাছ হাজাৰ এটকাৰ পৰা পাঁচ লাখলৈকে ফাইভ পাৰ্চেণ্ট টেক্স ধৰে যিহেতু ইনকাম হ'ল নেট টেক্স নেট টেক্সেবল ইনকম হৈছে ছয় লাখ আশী হাজাৰ ছশ পঁচিছ টকা তাত আপোনাৰ এনেও আঢ়ৈ লাখটো সোমাই আছে কাৰণ পাঁচ লাখতকৈ ওপৰ হ'লেই সেই আঢ়ৈ লাখটোৰ ওপৰত ফাইভ পাৰ্চেণ্ট হ'ব সেইটো হ'ল আপোনাৰ বাৰ হাজাৰ পাঁচশ টকা আপুনি ছয় লাখ আশী হাজাৰ ছশ পঁচিছ টকাটোক দুভাগ কৰিব লাগিব এটা পাঁচ লাখৰ ওপৰৰ কিমান আৰু এটা পাঁচ লাখৰ তলৰ কিমান পাঁচ লাখৰ ওপৰতো হৈছে ছয় লাখ আশী হাজাৰ পৰা যেতিয়া আপুনি পাঁচ লাখ বিয়োধ কৰি দিব তেতিয়া আপুনি পাব যে এক লাখ আশী হাজাৰ ছশ পঁচিছ টকা সেইটো হৈছে পাঁচ লাখৰ ওপৰৰ সেইটোত হ'ব টেক্স লাগিব টুৱেণ্টি পাৰ্চেণ্ট বুজি পাইছে একদম সহজকৈ অসমীয়াত বুজাই আছোঁ পাঁচ লাখৰ ওপৰত আপোনাৰ ইনকাম হৈছে কিমান ছয় লাখ আশী হাজাৰ ছশ পঁচিছ মানে পাঁচ লাখতকৈ ওপৰত থকা টকা কিমান এক লাখ আশী হাজাৰ ছশ পঁচিছ টকা সেইটো ওপৰত টুৱেণ্টি পাৰ্চেণ্ট টেক্স লাগিব সেইটো হৈছে থাৰ্টি ছিক্স থাউজেণ্ড ওৱান টুৱেণ্টি ফাইভ আৰু পাঁচ লাখৰ তলত কিমান আছে আঢ়ৈ লাখ টকাটোতো আছেই কেলৈ আঢ়ৈ লাখটোত লাগি গ'ল কাৰণ আপুনি ইনকম হৈছে আপোনাৰ পাঁচ লাখৰ ওপৰত সেইকাৰণে আপোনাৰ আঢ়ৈ লাখত টেক্স লাগিব আঢ়ৈ লাখত লাগিব ফাইভ পাৰ্চেণ্ট বাৰ হেজাৰ পাঁচশ আৰু এই দুটা যেতিয়া যোগ কৰি দিব যোগ কৰি দিলে নেট টেক্স আপুনি ভৰিব লাগিব মাহটোত বা গোটেই বছৰটোৰ গোটেই টেক্স ভৰিব লাগিব আঠচল্লিছ হাজাৰ ছশ পঁচিছ টকা অকল এইটোৱে নহয় ইয়াত হেল্থ আৰু এডুকেশ্যন চেচ লাগিব বহুতখিনি আৰু আহিব ইয়াৰ লগত চব মিলি পেলাই আপোনাৰ ফিফটি থাউজেণ্ডৰ আপ হৈ যাব গম পালে এইটো হৈছে অ'ল্ড টেক্স ৰিজিমৰ কনচেপ্ট ভিডিঅ'টো আপুনি নুবুজিলে দুবাৰ তিনিবাৰ চাব আৰু কমেণ্ট কৰিব যদি কিবা ধৰণৰ অসুবিধা থাকে মই আকৌ আপোনালোকক সহায় কৰিম এতিয়া আহক নিউ টেক্স ৰিজিমৰ কনচেপ্টটোলৈ নিউ টেক্স ৰিজিমত আকৌ আমি একেটা ইনকমেই ধৰিম আঠ লাখ নব্বৈ হাজাৰ ছশ পঁচিছ টকা একেটা ইনকমতে উলিয়াম তেতিয়াহে আপুনি পাৰ্থক্যটো ধৰা পৰিব ষ্টেণ্ডাৰ্ড ডিডাকশ্যন পঞ্চাছ হাজাৰ হৈছে ষ্টেণ্ডাৰ্ড ডিডাকশ্যন হোৱাৰ পিছত আপোনাৰ কিমান পইচা বাকী থাকিলে আঠ লাখ চল্লিছ হাজাৰ ছশ পঁচিছ টকা এতিয়া আপোনালোকে প্ৰশ্ন সুধিব নিউ টেক্স ৰিজিমত ষ্টেণ্ডাৰ্ড ডিডাকশ্যন কেতিয়াৰ পৰা আহিলে হয় ফাইনেন্সিয়েলিয়ে মানে বৰ্তমানৰ যিটো ফাইনেন্সিয়েলিয়ে এইটোতহে পঞ্চাছ হাজাৰ টকা ডিডাকশ্যন ষ্টেণ্ডাৰ্ড ডিডাকশ্যন প্ৰযোজ্য হৈছে চেণ্ট্ৰেল চৰকাৰ যি কেবিনেটৰ নিয়ম অনুযায়ী যোৱা বছৰ কিন্তু নিউ টেক্স ৰিজিমত এই পঞ্চাছ হাজাৰ টকাটো আপোনাৰ জিৰ' আছিলে গম পালেনে বিষয়টো এইবাৰ কিন্তু এইটো আপোনাৰ কি হৈ গ'ল ফিফটি থাউজেণ্ড ডিডাকশ্যন দি দিলে অল্ড টেক্স ৰিজিমৰ নিচিনাকৈ এইটো যেতিয়া ফিফটি থাউজেণ্ড হৈ যাব আঠ লাখ চল্লিছ হাজাৰ ছশ পঁচিছ টকাই হ'ব ষ্টেণ্ডাৰ্ড ডিডাকশ্যন একেই থাকিব সকলো ইয়াত কিন্তু আটাইতকৈ ডাঙৰ কথাটো হ'ল নিউ টেক্সি জিমত এইট টি চি আৰু এইট্টি ডি নাথাকে মানে আপোনাৰ এল আই চি পি পি এফ জি পি এফ এইবোৰৰ ডিডাকশ্যনখিনি কিন্তু ইয়াত প্ৰযোজ্য নহয় সেইটো আটাইতকৈ ডাঙৰ কথা তাৰ পাছতো নিউ টেক্সি জিম ভাল বুলি ভাবিব পাৰেনে ভিডিঅ'টো চাই থাকক শেষলৈকে আপুনি আচৰিত হ'ব ঠিক আছে আহক এতিয়া যেতিয়া আঠ লাখ চল্লিছ হাজাৰ ছশ পঁচিছ টকা হ'ল এইটোৱে হৈছে নেট টেক্সেবল ইনকাম কাৰণ ইয়াত কোনো ধৰণৰ ডিডাকশ্যন নাথাকে এতিয়া আহক নিউ টেক্স চিজিমৰ যিটো ফ্ল' চাৰ্ট সেই ফ্ল' চাৰ্টটো হৈছে আপোনাৰ নিউ টেক্স চিজিম অনুসৰি তিনি লাখলৈকে টেক্স ফ্ৰী অ'ল্ড টেক্স চিজিমত কি আছিলে আঢ়ৈ লাখলৈকে ইয়াত তিনি লাখলৈকে ফ্ৰী দিলে তিনি লাখৰ পৰা ছয় লাখলৈকে সেইটোত হৈছে ফাইভ পাৰ্চেণ্ট লাগিব টেক্স এতিয়া আঠ লাখ চল্লিছ হাজাৰটোত যিহেতু ছয় লাখলৈকে সোমাই আছে ছয় লাখৰ ওপৰত কিমান আছে সেইটো উলিয়াওক আঠ লাখ চল্লিছ হাজাৰ ছশ পঁচিছ টকাৰ পৰা ছয় লাখ টকাক বিয়োগ কৰি দিলে থাকি যাব আপোনাৰ কিমান দুই লাখ চল্লিছ হাজাৰ ছশ পঁচিছ টকা এই যিটো দুই লাখ চল্লিছ হাজাৰ ছশ পঁচিছ টকা সেইটোত টেন পাৰ্চেণ্ট টেক্স লাগিব দুই লাখ চল্লিছ হাজাৰ ছশ পঁচিছ টকাটোত টেক্স লাগিব টেন পাৰ্চেণ্ট অৰ্থাৎ ছয় লাখৰ পৰা আঠ লাখ চল্লিছ হাজাৰ ছশ পঁচিছলৈ যিটো ডিফাৰেঞ্চ সেইটো হৈছে দুই লাখ চল্লিছ হাজাৰ ছশ পঁচিছ তাত টেন পাৰ্চেণ্ট লাগিব সেইটো হৈছে চৌবিছ হাজাৰ বাষষ্ঠি টকা পাঁচ পইচা এইটো গম পালে এতিয়া ছয় লাখৰ তলত আছেনে নাই আছেতো তিনি লাখলৈকেহে আপোনাৰ বিনামূলীয়া তিনি লাখৰ পৰা ছয় লাখলৈকে তিনি লাখ সোমাই আছে সেই তিনি লাখটো লাগিব ফাইভ পাৰ্চেণ্ট সেইটো হ'ল পোন্ধৰ হাজাৰ টকা আৰু দুইটা যেতিয়া আপুনি নেট কেলকুলেশ্যন কৰিম তেতিয়া হ'বগৈ নেট টেক্স আপুনি ভৰিব লাগিব ঊনচল্লিছ হাজাৰ বাষষ্ঠি টকা পাঁচ পইচা এইটো হৈছে নিউ টেক্স ৰিজিমৰ কনচেপ্ট নিউ টেক্স ৰিজিমৰ কেলকুলেশ্যন এতিয়া বহুতৰ ন লাখতকৈ ওপৰত থাকে ন লাখতকৈ যিকেইটা পইচা ওপৰত থাকে এক লাখেই হওক দুই লাখেই হওক সেইটোত আপোনাৰ ফিফটিন পাৰ্চেণ্ট লাগিব সেইটোত কিমান লাগিব ফিফটিন পাৰ্চেণ্ট এতিয়া যদি আমি একেটা বস্তুকে অ'ল্ড টেক্স ৰিজিমৰ লগত গুচি যাওঁ অ'ল্ড টেক্স ৰিজিমত কিন্তু দহ লাখতকৈ ওপৰ হ'লে আপোনাৰ থাৰ্টি পাৰ্চেণ্ট টেক্স হ'ব গম পাইছেনে আহক এতিয়া ভিডিঅ'টো দুইটা টেক্স ৰিজিমৰ কম্পেৰিজনত সম্পূৰ্ণ চাই লওঁ এতিয়া দুইটা টেক্স ৰিজিমৰ কেলকুলেশ্যনখিনি আপোনালোকৰ সন্মুখলৈ লৈ আহি চাওক ইয়াত নেট টেক্স হৈছে আঠচল্লিছ হাজাৰ ছশ পঁচিছ টকা আৰু ইয়াত হৈছে ঊনচল্লিছ হাজাৰ বাষষ্ঠি টকা ইয়াত কিন্তু মই পুনৰবাৰ কৈছোঁ ইয়াত হেল্থ এডুকেশ্যন চেজ আৰু কেইটামান পইচা ইয়াত মানে আপোনাৰ প্ৰতিটো টেক্সতে যোগ ঘটিব দুইটা সমানেই হ'ব একে হ'ব ইয়াত যিটো হেল্থ এডুকেশ্যন চেজ হ'ব ইয়াত বেছি হ'ব কাৰণ পইচাটো বেছি আছে ইয়াত অলপ কমি যাব গম পাইছে এতিয়া ডিফাৰেঞ্চটো কি দেখিলে নিউ টেক্সিমত আপোনাৰ পইচাটো কম টেক্সটো কম আৰু অ'ল্ড টেক্স চি জিমত পইচাটো বেছি মানে টকাটো বেছি টেক্স বেছি পে'মেণ্ট কৰিব লাগিব আচৰিত কথা ডিডাকশ্যনো দেখুৱাব লাগিব ডেৰ লাখ আৰু দহ হেজাৰ ইমান সোপা ডিডাকশ্যন দেখায়ো আপুনি ইমান ভৰিলে ইয়াত কিন্তু ডিডাকশ্যন নোহোৱাকৈ ইমান কম ভৰিলে কাৰণটো কি গোটেই কাৰণটো হৈছে এই ফ্ল' চাৰ্টখন এবাৰ চাওক এই ফ্ল' চাৰ্টখন মই এবাৰ দেখুৱাইছোঁ মাৰ্কিং কৰি আঢ়ৈ লাখৰ পৰা পাঁচ লাখলৈকে ফাইভ পাৰ্চেণ্ট দেখিলে ইয়াত আকৌ আঢ়ৈ লাখটো নাই তিনি লাখৰ পৰা ছয় লাখলৈকে ফাইভ পাৰ্চেণ্ট এইটোত মোটামুটি চাবলৈ গ'লে নিউ টেক্স চিজিমতকৈ অ'ল্ড টেক্সত কম হয় দেখিলে কিন্তু নেক্সটটো চাওক পাঁচ লাখৰ পৰা দহ লাখলৈকে টুৱেণ্টি পাৰ্চেণ্ট কিন্তু ইয়াত ছয় লাখৰ পৰা ন লাখলৈকে মাত্ৰ টেন পাৰ্চেণ্ট আধা কম এই পইচাটো কমি গুচি গ'ল নিউ টেক্সত দেখিলেনে গোটেই পাৰ্থক্যটো ক'ত আহিলে আৰু ইয়াত মোৰ দেন টেন লাখছ থাৰ্টি পাৰ্চেণ্ট অল্ড টেক্সত অ'ল্ড টেক্সত আপুনি থাৰ্টি পাৰ্চেণ্ট ভৰিব লাগিব কিন্তু নিউ টেক্সত ন লাখৰ পৰা বাৰ লাখলৈকে মাত্ৰ ফিফটিন পাৰ্চেণ্ট দেখিলেনে আধাটো কম হয়নে তেতিয়াহ'লে আপুনি এতিয়া নিজে চুজ কৰক অ'ল্ড টেক্স ৰিজিম ইজ বেটাৰ নেণ্ড নিউ টেক্স ৰিজিম ইজ বেটাৰ আৰু ভিডিঅ'টো সম্পূৰ্ণ ধুনীয়াকৈ আপোনালোকক যদি বুজাই দিব পাৰিছোঁ তেতিয়াহ'লে চেনেলটো লাইক কৰিব কমেণ্ট কৰিব আৰু এনেকুৱা ধৰণৰ নেক্সট ভিডিঅ' সম্পূৰ্ণ আনি আছোঁ টেক্সৰ ওপৰত আৰু অতিকৈ গুৰুত্বপূৰ্ণ ভিডিঅ' পাই থাকিবলৈ বেল একাউণ্টটো টিপিবলৈ নাপাহৰিব আগন্তুক দিনত লগ পাম মোৰ যি দৃষ্টিভংগী শেষত কৈছোঁ আপুনি নিউ টেক্স ৰিজিম অফ কৰক কাৰণ তাত টেক্স আপোনাৰ কম হ'ব বাকী একো নকওঁ আপোনালোকে নিজে গোটেই ভিডিঅ'